फ्रेंड्स, वेलकम टू माय चैनल। कैसे हैं आप सब? सो आज मैं बनाने जा रही हूँ मलाई पनीर। चलिए इस रेसिपी को स्टार्ट करते हैं। पुन प्रथम एटा पात्रत 20টা মান কাজু, 2টা পিঁয়াজ আৰু কেইটুকুৰামান আপোনাৰ লচুন আৰু অকণমান মানে পেপাৰ দি পেলাই মই 5 মিনিটলৈ বইল কৰি দিম, মানে পিঁয়াজখিনি আৰু কাজুখিনি চফ্ট হোৱালৈকে। এট দ্য চেম টাইম এটা কেৰাহীত এৰাউণ্ড 3 চামুচ তেল লৈ মই এই তেলখিনি গৰম কৰিম আৰু লগতে 1 পিচ আপোনাৰ বাটাৰ দিম। আৰু বাটাৰ দিয়াৰ পাছত পনীৰখিনি মই শ্বেল' ফ্ৰাই কৰি ল'ম, বেছি ৰঙাকৈ নহয়, জাষ্ট এটা শ্বেল' ফ্ৰাই ফৰ 1 মিনিট। তাৰপিছত যেতিয়া পনীৰখিনি ভালকৈ ফ্ৰাই হৈ যাব তেতিয়া মই উঠাই পেলাই এটা বেলেগ বৰ্তনত থৈ দিম। তাৰপাছত নেক্সট প্ৰচেছটো ষ্টাৰ্ট কৰিম। চাই থাকক মোৰ ভিডিঅ'টো, আৰু ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এই পইণ্টত আমাৰ পনীৰখিনি খুব ধুনীয়া এটা কালাৰ আহিছে। এইটো পইণ্টত মই অকণমান নিমখো দি দিম যেতিয়া পনীৰখিনি ভাল লাগিব তেতিয়া। আৰু তাৰপিছত সেই ৰৈ যোৱা তেলখিনিতে মই বনাই থোৱা পেষ্টটো, মানে যে আপোনালোকক দেখুৱাইছিলোঁ কাজু লচুন আদা আৰু আপোনাৰ এই পেষ্টটো, এটা দি পেলাই ধুনীয়াকৈ লৰাই ল'ম এৰাউণ্ড ফৰ 2 to 3 মিনিটছ। যেতিয়া এই পেষ্টখিনি ধুনীয়াকৈ উতলাহিব তেতিয়া মই অকণমান দৈ দি দিম, এৰাউণ্ড 2 চামুচ দৈ দি দিছোঁ আৰু খুব ধুনীয়াকৈ এটা মিক্স দিছোঁ। আৰু এইটো টাইমত আপোনালোকে অকণমান নিমখ দিব পাৰে। অলৰেডি পনীৰ ফ্ৰাই কৰোঁতে অলপ নিমখ দিয়া হৈছিল, তো চাই ল'ব টেষ্ট অনুযায়ী নিমখ আপোনালোকে দিব পাৰিব। জালুক ইজ অপশ্যনেল, মোৰ একচুৱেলি জালুক খাবলৈ মন গ'ল কাৰণে দিলোঁ, আপোনালোকে নিদিলেও হয়। জালুক দিলে কাৰীখিনি অকণমান ডাৰ্ক কালাৰ হয়। আৰু এইটো পইণ্টতে মই 1/2 কাপ গাখীৰ দি দিছোঁ আৰু খুব ধুনীয়াকৈ লৰাই দিছোঁ। এই প্ৰচেছটো আপোনাৰ এৰাউণ্ড 5 to 7 মিনিটছৰ হয়। আৰু এণ্ডত মই অকণমান কচুৰি মিঠি দি দিছোঁ, দিয়াৰ পাছত খুব ধুনীয়াকৈ লৰাই দিছোঁ। মই ইয়াত কোনো ধৰণৰ বেলেগ মছলা ইউজ কৰা নাই। আৰু যেতিয়া এই কাৰীখিনি উতল আহিব তেতিয়া মই ফ্ৰাই কৰি থোৱা পনীৰ কি পিচ দি পেলাই এৰাউণ্ড 2 বা 3 মিনিটৰ কাৰণে এই আপোনাৰ লৰাই দিম। আৰু আপোনাৰ মলাই পনীৰ ৰেডি হৈ গ'ল ছাৰ্ভ কৰিবলৈ। এণ্ড দ্য এণ্ডত মই এৰাউণ্ড 3-4 চামুচ ক্ৰীম দি দিছোঁ। আৰু এয়া মোৰ অলপ এক্সুৱেলি নিমখটো কম হোৱা যেন লাগিলে কাৰণে মই অকণমান নিমখটো এড কৰি দিছোঁ। চ' ফ্ৰেণ্ডছ, আপোনালোকে এবাৰ বনাই চাব আৰু কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিবলৈ নাপাহৰিব যে এই ৰেচিপিটো কেনে লাগিলে। আপোনালোকে ৰুটি, নান আৰু আপুনি ভাতৰ লগতো খাব পাৰে বা ফ্ৰাইড ৰাইচৰ লগত খাব পাৰে। চ' মোৰ ভিডিঅ'বোৰ চোৱাৰ কাৰণে থেংক ইউ। নেক্সট ভিডিঅ'ত লগ পাই আছোঁ। বাই বাই, টেক কেয়াৰ, জয় হিন্দ।